ইজৰাইল হামাসৰ যুদ্ধ তেলৰ দামত ইয়াৰ কিবা প্ৰভাৱ পৰিব নেকি স্বাভাৱিকতে মনলৈ অহা প্ৰশ্নটো হৈছে মধ্য প্ৰাচ্যত বা মিডল ইষ্টত যদি এই ধৰণৰ কোনো এটা সংঘাত জৰ্জৰ এটা পৰিস্থিতি হয় গৈ তেতিয়া হলে ইয়াত খাৰুৱা তেলৰ বজাৰত কি প্ৰভাৱ পৰিব এই চৰ্চা গোটেই বিশ্বজুৰি হয় আৰু শেহতীয়াকৈ হামাছৰ ভয়ংকৰ আক্ৰমণ ইজৰাইলৰ ওপৰত আৰু ইজৰাইলে এতিয়া যি প্ৰত্যাক্ৰমণ কৰি হামাছক নিশেষ কৰিবলৈ এক প্ৰকাৰ পণ লৈছে ইয়াত কি ধৰণৰ প্ৰভাৱ পৰিবলৈ গৈ আছে খাৰুৱা তেলৰ বজাৰত অইল মাৰ্কেটত কি কি প্ৰভাৱ দেখা যাব পাৰে এই বিষয়ে কিছু কথা আপোনালোকৰ বাবে লৈ আহিছোঁ বিশেষকৈ এই সংঘাত আৰম্ভ হোৱাৰ পিছতে খাৰুৱা তেলৰ যি দাম বা মাৰ্কেট তাত আৰম্ভণিতে একেবাৰে কিছু প্ৰভাৱ পৰিছিল যদিও শেহতীয়াকৈ বৰ বিশেষ তেনেকুৱা কোনো ইয়াৰ প্ৰতিক্ৰিয়া বা প্ৰভাৱ দেখা যোৱা নাই মোৰ কথাটো হৈছে যে যদিহে আন আন মিডিল ইষ্টৰ বা আন আন অইল প্ৰডিউচিং তেল উৎপাদন কৰা দেশ যদি ইয়াত হাঙু খাই পৰে বা ইয়াত যদি চামিল হৈ পৰে এই গোটেই শেহতীয়া পৰিস্থিতিটোত ইজৰাইল হামাছৰ এই যুদ্ধখনত তেতিয়াহ'লে হয়তো খাৰুৱা তেলৰ বজাৰত প্ৰভাৱ পৰিব সেয়া এক প্ৰকাৰ খাটাং বুলিয়েই ক'ব পাৰি আৰু খাৰুৱা তেলৰ বজাৰত প্ৰভাৱ পৰা মানেই বিশ্বৰ কেৱল ভাৰত বা এছিয়া মহাদেশেই নহয় আচলতে গোটেই বিশ্বতে ইকনমিত অৰ্থনৈতিকভাৱে ইয়াৰ প্ৰভাৱ পৰিবলৈ গৈ আছে মিডিল ইষ্টৰ মধ্য প্ৰাচ্যৰ গোটেই দেশকেইখনেই যদি আমি কওঁ সেয়া মেজৰ অইল প্ৰডিউচিং কাণ্ট্ৰি বা অইল আৰু গেছৰ উৎপাদনৰ ক্ষেত্ৰত এই দেশকেইখনে মিডিল ইষ্টৰ অধিকাংশ দেশে সমগ্ৰ বিশ্বতে প্ৰায় ছাপ্লাইৰ ক্ষেত্ৰত প্ৰায় এক তৃতীয়াংশ কাভাৰ কৰে ওৱান থাৰ্ড কাভাৰ কৰে আৰু তেনে পৰিপ্ৰেক্ষিতত অইলৰ বজাৰত কি প্ৰভাৱ পৰিব পাৰে কিয়নো শেহতীয়াকৈ যি এই ইজৰাইল হামাছৰ যি এক যুদ্ধ সদৃশ পৰিস্থিতি ইয়াত ক'ৰবাত নহয় ক'ৰবাত আন আন চুবুৰীয়া দেশসমূহো ক'ৰবাত নহয় ক'ৰবাত জড়িত হৈ পৰিছে বা চাবলৈ গ'লে একেবাৰে ইৰাণ শেহতীয়াকৈ ইৰাণ সাঙুৰ খাই পৰিছে ইজৰাইল হামাছৰ এই সংঘাতত আৰু এনেহলে সম্ভৱতঃ ইৰাণ যিহেতু এখন অন্যতম মেজৰ অইল প্ৰডিউচিং বা অইল আৰু গেছ প্ৰডিউচিং দেশ তেনে পৰিপ্ৰেক্ষিতত হয়তো গোটেই বিশ্বত ইয়াৰ প্ৰভাৱ এটা পৰিব পাৰে সেইখিনি কথা নুই কৰিব নোৱাৰি মূল কথাটোৱে হৈছে ইজৰাইল হামাছৰ যুদ্ধত যদি ইৰাণৰ দৰে দেশ যদি পোনপটীয়াকৈ যদি চামিল হৈ পৰে তেনেহ'লে কিন্তু পৰিস্থিতি কিছু পৃথক হ'ব যদিও বা আৰম্ভণিতে এই সংঘাতৰ আৰম্ভণিতে কিছু বজাৰৰ প্ৰভাৱ পৰা দেখা গৈছিল কিন্তু শেহতীয়াকৈ কোনো ধৰণৰ ছাপ্লাই ডিষ্টাৰাপশ্যন কোনো ধৰণৰ ছাপ্লাই ক্ষেত্ৰত বাধা অহা নাই তেনে পৰিপ্ৰেক্ষিতত এক প্ৰকাৰ ক'বলৈ গ'লে ষ্টেবল হৈ আছে স্থিৰ হৈয়ে আছে গোটেই মাৰ্কেট ইতিমধ্যে বিমানেৰে বা আকাশমাৰ্গেৰে হামাছৰ ওপৰত হামাছৰ ঘাটিত আক্ৰমণ অব্যাহত ৰাখিছে সমান্তৰালকৈ সাগৰীয় পথেৰেও ইজৰাইলে ঘেৰি ধৰিছে হামাছক এক প্ৰকাৰ আৰু গ্ৰাউণ্ড ইনভেশ্যন যদি হৈ যায় তেনে পৰিপ্ৰেক্ষিতত এটা আশংকা এটা কিন্তু ঘনীভূত হৈছে অইল মাৰ্কেটৰ বাবে তেলৰ খাৰুৱা তেলৰ বজাৰৰ বাবে আৰু ইয়াৰ পূৰ্বে তেনেকুৱা এটা পৰিস্থিতি দেখা গৈছিলে ৰাছিয়া ইউক্ৰেইনৰ সেই সংঘাতপূৰ্ণ পৰিস্থিতিটোৰ একেবাৰে আৰম্ভণিতে যেতিয়া খাৰুৱা তেলৰ যি দাম সেয়া প্ৰায় $110 প্ৰতি বেৰেল হৈছিলগৈ আৰু সেয়া 14 বছৰৰ সৰ্বোচ্চ এটা দাম পাইছিলগৈ আৰু তেনে পৰিপ্ৰেক্ষিতত এই আশংকাটো ইজৰাইল হামাছৰ এই শেহতীয়া পৰিস্থিতিটোতো ৰৈ গৈছে চাওক এটা কথা স্পষ্ট যে ইজৰাইলে হামাছক সম্ভৱতঃ সহজেই এৰি নিদিয়ে আৰু এই যিখন যুঁজ সম্ভৱতঃ দীঘলীয়া হ'ব হামাছক একেবাৰে শেষ কৰিবলৈ ইজৰাইলে যেন পণ লৈছে আৰু তেনে পৰিপ্ৰেক্ষিততে এই গোটেই বিশ্বত কি প্ৰভাৱ পৰিব অনাগত সময়ত দেখা যাব কিন্তু IMFৰ যি গৱেষণা বা যি অধ্যয়ন তাত পোৱা গৈছে যে যদি খাৰুৱা তেলৰ দাম 10% বাঢ়ে তেনেহ'লে ই বিশ্বৰ অৰ্থনীতিৰ যি উন্নয়নৰ হাৰ সেয়া তাত প্ৰভাৱ পেলায় বা হ্ৰাস কৰে সেয়া 0.15% আৰু ই মুদ্ৰাস্ফীতি বঢ়াব তেনে পৰিপ্ৰেক্ষিতত প্ৰভাৱ ক'ৰবাত নহয় ক'ৰবাত পৰিব বুলি এটা আশংকা আছে মূল কথাটোৱে হৈছে এই সংঘাত যদি সম্প্ৰসাৰিত হৈ যায় মেজৰ অইল প্ৰডিউচিং আন কেইখনমান দেশলৈকে যেনে ইৰাণ তেনেহ'লে হয়তো এই প্ৰশ্নটো আহিব এই প্ৰশ্নটো হয়তো বাস্তৱ বা এই বিষয়টো হয়তো বাস্তৱ হ'ব যে অইল মাৰ্কেটত প্ৰভাৱ পৰিব মানে খাৰুৱা তেলৰ দাম বাঢ়িবলৈ গৈ আছে যাৰ প্ৰভাৱ পৰিব মেজৰ অইল ইম্পৰ্টাৰ যিয়ে তেল কিনে ভাৰতৰ দৰে দেশ বা US বা চীন য'ত যথেষ্ট পৰিমাণে তেল ক্ৰয় কৰা হয় তেনে পৰিপ্ৰেক্ষিতত এই দেশকেইখনত হয়তো কিছু প্ৰভাৱ পৰিবলৈ গৈ আছে
আৰু কৰবাত নহয় কৰবাত এই গোটেই প্ৰভাৱটো আহি প্ৰতিগৰাকী লোককো প্ৰভাৱিত কৰিব যিহেতু বা যদিহে ই গোটেই বিশ্বতে প্ৰভাৱ পেলায় যি নহওক এই গোটেই বিষয়খিনি হয়তো অনাগত কেইটামান দিনৰ ভিতৰত হয়তো স্পষ্ট হ'ব অৰ্থনৈতিক বিশেষজ্ঞসকলে বা অৰ্থনীতিৰ বিশেষজ্ঞসকলে তেওঁলোকে হয়তো বিশেষ ধৰণে এই দিশখিনি বিশ্লেষণ কৰিব কিন্তু লক্ষণীয় হ'ব আচলতে ইজৰাইলে কি পৰ্যায়ত গৈ গাজাত হামাছৰ ওপৰত আক্ৰমণ চলায় বা এই গোটেই যি সংঘাতপূৰ্ণ পৰিস্থিতি সেয়া কিমান দীঘলীয়া হয়